নমস্কাৰ অসমবাসী ৰাইজ, মোৰ লিমাৰিক আৰু ব্যংগ কবিতাৰ অনুষ্ঠানত পুনৰবাৰ স্বাগতম। আজি মই মোৰ অনুৰাগী, মোৰ সকলোতকৈ প্ৰিয়, যাক মোৰ ভাল লাগিলে, তাইৰ নাম হৈছে ৰশ্মিতা বৰা। তাইৰ ওপৰত মই গাবলৈ চেষ্টা কৰিম। ৰশ্মিতা, মই আজি লিমাৰিক নেগাওঁ, মই আজি ব্যংগ কবিতা গাম। তুমি মোক ভণ্টিৰ ওপৰত গাবলৈ কৈছা, সেইটো হয় আমাৰ সকলোতকৈ মৰমৰ আলোক হোৱা আমাৰ জীৱটো হৈছে আমাৰ ভণ্টি, যাৰ আগত আমি মনৰ গুপুত কথা ফাদিল কৰিব পাৰোঁ, ব্যক্ত কৰিব পাৰোঁ। যদি ভণ্টিয়ে যদি সেইবিলাক কথা বেলেগৰ আগত কৈ দিয়ে নহয়, আমাৰ ফালে চেপে পৰোঁ। কাৰণ কি কি বায়েক ভনীয়েকে কথা পাতে সেয়াতো সকলোৰে বায়েক ভনীয়েকৰ মাজত জ্ঞাত। ৰশ্মিতা, মই এটা কথা কৈ লওঁ, মোৰ ভণ্টি নাই, মোৰ দাদা আছে আৰু ভাইটি আছে, সেইবাবে মই ভণ্টিৰ ক্ষেত্ৰত ইমান মোৰ দক্ষতা নাই। কিন্তু মই তুমি ইমান মোক মৰমেৰে কৈছা, সেইবাবে মই লিখিবলৈ বাধ্য হৈ পৰিলোঁ। আৰু মই আজি ইমানো লিখিব ভালদৰে লিখা নাই, কাৰণ মোৰ দেখিছা নহয় এই হাতখন কি হ'ল, মোৰ ইয়াত কাপ ভাঙিলে আৰু মোৰ ভিতৰেদি সোমাই গ'ল আৰু বহুত বিষ, সেইটো কাৰণে মই আজি বাওঁহাতে লিখিছোঁ মানে অলপ অলপ। এতিয়া আৰম্ভ কৰি দিওঁ। ৰ'বা, প্ৰথমতে তোমাৰ এটা ইন্ট্ৰডাকশ্যন দি লওঁ দেই। মৰমৰ ৰশ্মিতা বৰা, তোমাৰ বাবে মোৰ হৃদয় স্নেহেৰে ভৰা, অনুৰাগী তুমি মোৰ, তোমাৰ বাবে ব্যংগত সৃষ্টি কৰিম ৰসৰ সুৰ, তুমি দিয়া বিষয়টো হ'ল ভণ্টি, নিশ্চয় গাম, দিছোঁ তোমাক গেৰাণ্টি। একেজনী মাকৰ সন্তান আমি দুয়ো বাই ভনী, সৰু ভনী মোৰ একেবাৰে চঞ্চল নাচনী, ঘৰখনৰ তাই একেবাৰে সৰু, কাণ্ড কাৰখানা তুলনা কৰিব পাৰি গাধ গৰু, কি যে তাই উৎপাত, মুখেৰে ওলাই কেতিয়াবা বেয়া মাত, ভালৰ ভাল বস্তুটোলৈ তাইৰ চকু, কাঁহি হ'লেও নিব, কান্দি উঠিব তোমাৰ বুকু, নাম তাই পূজা, চতুৱামী কৰিলে মাৰি কৰিব পিঠি কোজা, বিৰোধী কথাৰে পেলাব হাত, ব্যক্তিত্বত তাই অভাৰ স্মাৰ্ট, মোৰ ভনী মোতকৈও বিউটিফুল, ল'ৰাই মোক চাবলৈ আহিলে কৰি পেলাই ভুল, দৰাঘৰৰ মানুহ যেতিয়া আহে সোমায়, ভণ্টি থাকে খেৰৰ ঘৰতে লুকায়, আমাৰ বংশ হ'ল ফুকন, ভয় খায় ভণ্টিয়ে দেখি মোক নকৰিব নেকি দৰাই পচন্দ, গান গোৱা ৰন্ধা বঢ়া কৰা সকলো কামতে তাই চোকা, একোতে দক্ষতা নথকা, মইহে পিন্ধি আছোঁ মুখা, ভণ্টিও নহয় সোধা, বায়েকৰ প্ৰতি আছে মৰম, পালন কৰি গ'ল ভনীয়েকৰ ধৰম, তিলৰ লাড়ু নাৰিকলৰ লাড়ু কিমান যে বনালে পিঠা, মোক শিকালে দৰাঘৰক মাত খাই দিবি কেৱল মিঠা, কথামতেই কাম, দৰাৰ আগত জহ মাৰিলোঁ কৈ হৰিনাম, সকলোবোৰ ৰন্ধা বঢ়া মোৰেই সৃষ্টি, অসমীয়া গাভৰু হিচাপে বজাই ৰাখিছোঁ কৃষ্টি, ইফালে মোৰ যি দুৰৱস্থা, বিয়াৰ পাছতহে ধৰা পৰিল মোৰ অৱস্থা, এইবিলাক আছিল ভণ্টিৰ বুদ্ধি, বিয়া দিহে এৰিলে উলিয়াই সিদ্ধি, সকলোতে ৰহস্যৰ জালি, হীৰত সেন্দুৰ দিয়াৰ পাছত দৰায়ো ল'লে মোক আদৰি, এইজনীয়ে মোৰ কণমানি দুষ্ট ভণ্টি, বিপদত পৰিবলৈ নিদিওঁ, এয়া তোৰ বায়েৰৰ গেৰাণ্টি। হ'ব, বিশেষ নকওঁ, কাৰণ ভণ্টিৰ প্ৰতি মোৰ ইমান নলেজ নাই, কি হয় কি নহয় সেইটো মই গম নাপাওঁ। মোৰ কিন্তু দাদা ভাইটিৰ ওপৰত মই যিখিনি মানে পাইছোঁ সেয়া কৰিম বাৰু, কাৰণ ককায়েক ভায়েকে যেনেকুৱা বেণ্ড বজায় নহয় তাৰ ওপৰত লিখিম। হ'ব, যদি মোৰ অনুষ্ঠানটো ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ঘণ্টা বটনটো দবাই দিব। আৰু বিশেষ নকওঁ, ধন্যবাদ, বাই বাই।